Hello guys, welcome to my YouTube channel Technical Gaulia. বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয়কৈ দিনটোত মোবাইল বা অনলাইনৰ ওপৰতে থাকে দিনটোত ইন্টাৰনেট বা মোবাইল ব্যৱহাৰ কৰি আপোনাৰ আজৰি সময়খিনি কটায় কিন্তু বন্ধু বান্ধৱীসকল এবাৰ ভাবি চাইছেনে দিনক ৰাতি কৰি ৰাতিক দিন কৰি এনেদৰে মোবাইল ইন্টাৰনেট ব্যৱহাৰ কৰি আপোনাৰ কিবা লাভ হৈছেনে হয় বন্ধু বান্ধৱীসকল বেছিভাগৰে কি জানি অলপ লাভ নহয় বেছিভাগৰে সময় অপচয় হয় কিন্তু বন্ধু বান্ধৱীসকল আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমেৰে জানিব পাৰিব আজৰি সময়ত মোবাইল ইন্টাৰনেট ব্যৱহাৰ কৰি আপোনালোকে কেনেকৈ বহুত লাভান্বিত হ'ব পাৰিব মোবাইলৰ পৰা আপোনালোকে অনলাইন আৰ্নিং কৰিব পাৰিব হয় বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয়কৈ শুনিছে আজৰি সময়ত আপোনালোকে সময় কটাবলৈ গৈ মোবাইলৰ পৰা অনলাইন আৰ্নিং কৰিব পাৰিব আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকৰ ওচৰত এটা এপ্লিকেশ্যনৰ বিষয়ে আলোচনা কৰিম আৰু যিটো এপ্লিকেশ্যন আপোনালোকে খুব কম সময়ত দিনত ইউজ কৰিলে আপোনালোকে আজৰি সময়ত এই এপটো যদি ইউজ কৰে খুব কম সময় দিয়ে তথাপিও আপোনালোকে দিনত বহুত টকা আৰ্নিং কৰিব পাৰিব মাহত এটা সৰু সুৰা জব যেটো পাৰ্ট টাইম জবৰ দৰেও আপোনালোকে তুলনা কৰিব পাৰে তো আহকচোন এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাম কেনেকৈনো এপছটো ব্যৱহাৰ কৰিব লাগে আৰু এপছটোৰ নাম কি তো বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এপছটো ডাউনলোড কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে নিশ্চয়কৈ জানে প্লে ষ্টৰত যাব প্লে ষ্টৰত গৈ কেনে আপোনালোকে গুগল ৰিৱাৰ্ড হয় বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয়কৈ জানিছে গুগল ৰিৱাৰ্ড নামৰ এপছটো ডাউনলোড কৰিব লাগিব এয়া মোৰ এপছটো ডাউনলোড কৰা আছে আপোনালোকক ফুলি অপাৰেট কৰি দেখুৱাম কেনেকৈ আচলতে আৰ্নিং কৰিব পাৰিব বন্ধু বান্ধৱীসকল ভিডিঅ'টো ফুল চাব 100% প্ৰুফ আপোনালোকক দেখুৱাম সো গাইজ মোৰ মোবাইলত থকা আপোনালোকে দেখিব পাৰিছে গুগল ৰিৱাৰ্ড এপছটো আছে আৰু এতিয়া মই ওপেন কৰি দেখুৱাম সো গাইজ আপোনালোকে হোম পেজটো তেনেকৈ দেখুৱাব পাৰিছে আৰু অলৰেডি মোৰ ইয়াতে আৰ্নিং 68 ৰুপিজ আসলতে ইয়াতে আৰ্নিং দেখুৱাইছে কিন্তু ইয়াতকৈ বেছি আৰ্নিং কৰিছোঁ আৰ্নিং কৰাৰ পিছতো মই বাকী বহুত টকা মই আসলতে পাৰ্চেছ কৰিলোঁ মই ছুপাৰ চেট কৰিলোঁ ইউটিউবত বা আপোনালোকেও ইউজ কৰিব পাৰিব আপোনালোকে কেনেকৈ ইউজ কৰিব সেইটোৰ কাৰণেও এটা ভিডিঅ' বনাওঁ আপোনালোকক জনাম গুগল আসলতে এই পইচাখিনি আসলতে কেনেকৈ ইউজ কৰিব পাৰিব তো এনেকৈ আসলতে হোম পেজটো আপোনালোকে দেখিব পাৰিছে কিন্তু যেতিয়া আপোনালোকে প্ৰথম এই এপছটো অন কৰিব এনেকুৱা নাপাব আপোনালোকক ইয়াতে আপোনালোকৰ জিমেইল আইডিটো আসলতে লগইন কৰিব লাগিব জিমেইল আইডিৰে তো আপোনালোকে জিমেইল আইডিৰে লগইন কৰি ল'ব তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিছে সো আপোনালোকে দেখিব পাৰিছে নো সাৰ্ভে সৰি আপোনালোকক দেখুৱাইছোঁ এক্সকিউজ মি সৰি আপোনালোকে দেখুৱাইছে এতিয়া লিখা আছে নো সাৰ্ভে এট দিছ টাইম এইখিনিত আপোনালোকৰ সাৰ্ভে আহিব কেইটামান সাৰ্ভেটোত আপোনালোকে কি কৰিব লাগিব কেইটামান প্ৰশ্ন সুধিব সিম্পলি আসলতে আপোনালোকে আজৰি সময়ত এইটো ইউজ কৰিব পাৰিব গেম সিস্টেম কিছুমান আপোনালোকক মোবাইল সম্পৰ্কীয় কিছুমান তথ্য জানিব বিচাৰিব হিন্দীত সুধিব পাৰে যদি আপোনালোকে হিন্দী ল্যাঙ্গুৱেজ সিলেক্ট কৰে বাংলা যদি সিলেক্ট কৰে বেঙ্গলীও আছে অপশন যিকোনো ভাষাত আপোনালোকে যদি আসলতে কুৱেশ্যনটো পাব খোজে তেনেহ'লে সেই ভাষাতে আপোনালোকক কুৱেশ্যন দিব আৰু আপোনালোকে এনসাৰ দি দিব তাৰ পিছত আপোনালোকক সাবমিট মৰাৰ পিছতে আপোনালোকক ৰিৱাৰ্ড হিচাপে পইচা দিব তেওঁলোকে সো আপোনালোকক দেখুৱাম মই কেনেকৈ পইচা পালোঁ ইয়াতে লিখা আছে ৰিৱাৰ্ড হিষ্টৰী এনেকৈ চাব পাৰিছোঁ 19 টকা পাইছোঁ 6 টকা পাইছোঁ এনেকৈ আপোনালোকে পাব আচলতে তো এনেকৈ আচলতে পাব তো আপোনালোকক দেখুৱাম কেনেকুৱা ধৰণৰ কুৱেশ্যন সোধে তো লেটছ গো আপোনালোকক দেখুৱাম কেনেকৈ মই আচলতে পালোঁ তো লেটছ গো সো গাইজ আপোনালোকে যদি লক্ষ্য কৰি ইয়াতে চাব পাৰিব সাৰ্ভে অপশ্যন আহিছে আৰু সাৰ্ভেটোত যদি ক্লিক কৰোঁ তেনেহ'লে আপোনালোকে চাব পাৰিছে মই হিন্দী লেংগুৱেজ যিহেতু চিলেক্ট কৰিছোঁ সেইকাৰণে হিন্দী লেংগুৱেজৰ কেইটামান কুৱেশ্যন আহিছে আমাৰ কুৱেশ্যনৰ এনচাৰবোৰ মোৰ মতে আচলতে সাবমিট কৰিছোঁ আৰু সাবমিট আপোনালোকে নিশ্চয়কৈ গম পাইছে এনেকুৱা চাওক কুৱেশ্যন আহিছে মই সাবমিট কৰিলোঁ তো সাবমিট কেইটামান কুৱেশ্যন তিনিটামান কুৱেশ্যন আহিছিলে তো তিনিটামান কুৱেশ্যনৰ এনচাৰ দিলোঁ আৰু এনচাৰ দিয়াৰ পিছতে আপোনালোকে চাব পাৰিছে আপোনালোকৰ চকুৰ সন্মুখতে 12 টকা 86 পইচা আসলতে পাই গ'লো হয় বন্ধু বান্ধৱীসকল আপোনালোকে চাব পাৰিছে এই টকাখিনি ক'ত জমা হ'ব জিমেইল আইডি যিটো মই দিছিলোঁ সেই জিমেইল আইডিত এড হ'ব ইয়াত আপোনালোকে চাব পাৰিছে মোৰ জিমেইল আইডিত এড হৈ গ'ল আৰু এই পইচাখিনি মই কেনেকৈ ইউজ কৰিব পাৰিম ইউটিউবৰ ছুপাৰ চাট পাবজি বা ফ্ৰী ফায়াৰ যি আপোনালোকে নেখেলে কিয় ৰিডিম কৰিব পাৰিব আপোনালোকৰ কিছুমান বস্তু পাৰ্চেছ কৰিবলৈ তাৰপিছত আপোনালোকে মুভি টিকেট বা মুভি পাৰ্চেছ কৰিব পাৰিব আৰু বহুতো প্লে ষ্টৰত অন্তৰ্গত বহুতো ধৰণৰ বস্তু পাৰ্চেছ কৰিব পাৰিব তো বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয়কৈ বুজি পালে কেনেকৈ আচলতে গুগল ৰিৱাৰ্ডৰ পৰা গুগল ৰিৱাৰ্ডৰ পৰা আমি পইচা ইনকাম কৰিব পাৰোঁ তো আপোনালোকে ইউজ কৰক আৰু আপোনালোকে এনে আজৰি সময়ত এই
এপছটো ব্যৱহাৰ কৰক আপোনালোকে খুবেই লাভান্বিত হ'ব এনে আজৰি সময়ত আপোনালোকে বেলেগ এপছ ব্যৱহাৰ নকৰি এই এপছটোত অকণমান সময় দিয়ক চাওক আপোনালোকে চাব পাৰিছে জাষ্ট 1 মিনিটো লগা নাই 1 মিনিটে 12 টকা পাই গ'লো তো এনেকৈ আপোনালোকৰ গুগলে ইচ্ছামতে আচলতে 2-3 দিন বা এমাহ বা 15 দিন পিছে পিছে আচলতে ছাৰ্ভে কৰিব এই ছাৰ্ভেবোৰৰ এনচাৰ দিব লাগিব তাৰপিছত সেই এনচাৰৰ ৰিৱাৰ্ড হিচাপে আপোনালোকক পইচা দিব তো এনেকৈ ধৰণৰ ভিডিঅ' যদি আপোনালোকে আৰু বিচাৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰক কমেণ্ট কৰক যদি ভিডিঅ'টো ভাল লাগিছে এণ্ড থেংকছ ফৰ ৱাচিং থেংক ইউ